个莫努拉卡，他老家里的我妈我他个不要。阿拉斯卡呢？哦，伊卡卡诺卡多，卡伊尤拉，玻璃马诺布里，我到了。ไปกดตามนั้นใช่ไหมนะแก้วนันนี่นะฟิโดโคโกสุลโกโรนิกาลีบุญาขดมตรวาติโหรีรัตถ์আমি অসম বৈদিক মহাসভা সৌজন্য এই তৰাণী অভতীয়া কেতিলিগুৰি নামঘৰত সাতদিনীয়া অবিৰত ভাগৱত পাঠ আয়োজন কৰিছোঁ। এই ভাগৱত পাঠে অসম তথা ভাৰতবৰ্ষ অৰ্থাৎ গোটেই বিশ্ব দৰবাৰত শান্তি শৃংখলা বজাই ৰখাৰ অৰ্থে মানুহৰ যি অৱস্থালৈ পৰিৱৰ্তন হৈছে সেইখিনি যাতে নাইকিয়া হওক, এই অসমত এই নহয় গোটেই ভাৰতবৰ্ষত যি হুলস্থুলীয়া পৰিৱেশ বিৰাজন হৈছে সেইটো যাতে এই নামৰ ধ্বনিয়ে যাতে এইখিনি মুখিমুখ হয় সকাম। আজি ভাগৱত পাঠৰ তৃতীয় দিন ইতিমধ্যে শেষ হৈছে, চতুৰ্থ দিনত ভৰি দিছে, গতিকে আৰু তিনিটা দিন আছে। সেই তিনিটা দিনতো আজি আমি যেনেকৈ আয়োজন কৰিছোঁ তেনেকৈয়ে আমাৰ পাঠ চলি থাকিব। শেষৰ দিনালৈ আমাৰ সাতদিনীয়া, সাতদিনৰ শেষত আমাৰ এখন মহাপুৰুষীয় নাম অভিনয় হ'ব। গতিকে আমি আপোনালোকক এজনে ধন্যবাদ দিছে আমাৰ সমিতিয়ে, তথাপিতো আপোনালোকৰ আসাম চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই আমাৰ পিছপৰা জেগাটুকুৰা, যে আপোনালোকে এই এটা মেছেজ বিশ্ব দৰবাৰ এটা ভাৰতবৰ্ষৰ সকলো বৈদিক আমাৰ যি বৈদিক মহাসভা আছে সেই বৈদিকৰ সকলো জনসাধাৰণে আধ্যাত্মিক দিশত আজিকালি উঠি অহা যুৱ প্ৰজন্ম যিবিলাক আজিকালি ধৰক কিছুমান অন্ধ উপবলী হয়, ডাইনী হত্যা, ধৰ্ষণ, হত্যা এনেকুৱা ধৰণৰ কাৰুকাৰ্য হৈ আছে, এইবিলাক যাতে এই সভাৰ যোগেদি নিষ্পত্তি হয় তাৰ কামনাৰে এই অনুষ্ঠানভাগ পাতিছোঁ। গতিকে আপোনালোকক পুনৰবাৰ ধন্যবাদ জনায়।